যে কিছুমান নেতা আমার এই সময়ত গুচি গৈছে যিসকল গৈছে তেওঁলোকৰ কেবাটাও কথা হৈছে এটা দুর্নীতি কৰি থৈছে সময় সময়ত কারণে আপোনালোকে দেখিছে এতিয়া যে যুপ্রিম কোর্টে রায় আছে ইলেকট্রিয় বন যাকে দুর্নীতিগ্রস্ত কোম্পানি আনকি বিজেপি দলক ঘোষ দি নিজের নাম এই ইডি সি বি আই ইনকাম টেক্সের পা রেহাই আমাৰ আমার আপনার দেখব যে মুখ্যমন্ত্রী উদাহৰণস্বৰূপে তুলিৰামহাঙৰ কথা কওঁ তুলিয়ামহাঙৰ কথা কৈছিল দুহেজাৰ ষোল্ল চনত যে বিজেপি চৰকাৰ অহাৰ লগে লগে তুলিয়াম ৰহাঙক জেলত দিব তাৰপিছত আপোনালোকে এতিয়া তুলিয়ামহাং ক'ত থাকে চাবচোন মুখ্যমন্ত্ৰীয়ে হোৱে মোৱে হেলিকপ্তাৰটো উঠি ঘূৰি ফুৰে অৰ্থাৎ মুখ্যমন্ত্ৰীক তেওঁ চাগে কিবা উৎকোচ দিলে আৰু তাৰ ফলত এতিয়া তেওঁ জেলত নগৈ মুখ্যমন্ত্ৰীয়ে হেলিকপ্তাৰ এখন চিট পায় ঠিক তেনেকৈ এতিয়া আমাৰ যিসকল গৈছে বহু সংখ্যাকৰ বিৰুদ্ধে বিভিন্ন অভিযোগ আছে যোৱা সময়ছোৱাত সেই গতিকে তেওঁলোক গৈছে সেইটো প্ৰথম আৰু দ্বিতীয় কিছুমানৰ এটা প্ৰলোভন দিছে যে অলপ সোনকালে গুচি আহক আমি কিবা এটা প'ষ্ট দিম কিবা এটা কৰিম উদাহৰণস্বপে ৰাণা গোস্বামী ডাঙৰীয়া আমাৰ দলৰ ৱৰ্কিং প্ৰেছিডেণ্ট আছিলে তেখেতে আকৌ বিজেপিত গৈ ভাইচ প্ৰেছিডেণ্ট হৈছে সেই গতিকে তেনেকুৱা ধৰণৰ কিছুমান কথালৈ গৈছে নীতি আদৰ্শৰ কাৰণে যোৱা নাই গৌৰৱৰ যদি এম পি বনাব লাগে যিটো কোৱা হয় সাধাৰণতে চেফ চিফ আজি তেওঁলোকে কৈ আছিলে যে গৌৰৱ গগৈ আহ কলিয়াবৰ কি কয় কলিয়াবৰত হওক বা নগাঁৱত হওক কথাবোৰ জিকি যাব কোনো চিন্তাই কৰিব নালাগে কিন্তু আমি অকল আমাৰ নিজৰ কাৰণে নাভাবোঁ আমি চেলেঞ্জ হিচাপে লৈছোঁ এতিয়া যে যিকো হাৰো আমি অসমৰ যিখিনি কথা বিধানসভাত লোকসভাত উঠাব লাগে আজি বিজেপি দলে অসমক অন্যায় কৰিছে এই কথাটো এটা স্কুলীয়া ল'ৰাক ক'লেও কি গম পাব পিনে ভৱেশ কলিতাই কি কৈছে বিশ লাখ বাংলাদেশী অসমলৈ আহিব এতিয়া যদি কোনোবা গাঁৱত ইমান দুৰ্দশাগ্ৰস্ত যে মানে পঞ্চায়ত ঘৰ মানুহ ক'ৰবাত একদম মঠাইসাগৰ পৰা দি পৰি আছে মাজত বাঁহ তল আছে পথাৰৰ মাজেদি তেওঁলোকে জিন্দেগীত ৰাস্তা নেদেখে যেতিয়ালৈকে আৰু দুশ ঘৰ বাংলাদেশী তাত বহাই নলয় এতিয়া ৰাস্তাটোৰ আশাত বাংলাদেশী আনিব লাগিব নেকি মুখ্যমন্ত্ৰী সেই কথাটোও ক'ব লাগিব আমাক কাৰণ এনেকুৱা ধৰণৰ কিছুমান কথা কৈ আছে যে উন্নয়ন সকলোতে হ'ব বুলি কয় তাৰপিছত ৰাজনৈতিকভাৱে বৈষম্য কৰি আছে যিখিনি যোৱা সময়ছোৱাত নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিল বিজেপি দলে চৈধ্য চন ষোল্ল চন ঊনৈছ চন একৈছ চন চাৰিটাকৈ নিৰ্বাচনত চাহ জনগোষ্ঠী মজুৰী বৃদ্ধি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বাংলাদেশী মুক্ত অসম ইত্যাদি বিভিন্ন প্রতিশ্রুতি এটাও তেওঁলোকে পূরণ করা নাই আমি যাম সে কথাবিলাম কোবিল কি ই ভিএম টাকা খেলি মেলি করবো সন্দেহ এনেকা কথা কলে কারণ রাইজে কি মানে বিজেপির মানুষকে কোয়া শুনেছ যে এবার গৌরব গগৈক ভোট দিম কারণ তপন গগৈ ডাঙরাই দুহাজার ষোলো চনত বিজেপি জয় জয়েন করার আগতে যা কথা কইসে এখন জিভা জিভাখন লুটি খাই গল গতিকে বিজেপিৰ মানুহ অসম গণ পৰিষদৰ মানুহে কৈছে ইমান বোলে মুখৰ আগত ইমান মিছা কথা ক'লে ভাল নালাগে আমি কংগ্ৰেছক সমৰ্থন কৰো আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ